এটা বিগ ব্রেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো, কিয়নো এই মুহূৰ্তত দৰঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষকক চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে। এগৰাকী বনকৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুক লৈ চি আই ডিয়ে যিমানেই তদন্ত কৰিছে সিমানেই উচ্চ পদস্থ বিষয়া এতিয়া গ্ৰেপ্তাৰ হবলগীয়া হৈছে। বৰ্তমান টাইমত আমি জনাইছো এটা ডাঙৰ খবৰ, দৰঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনক চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে। বনকৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ পাছতেই তদন্ত চি আই ডিয়ে আৰম্ভ কৰিছিলে, গাফিলতিৰ অভিযোগ উত্থাপিত হৈছিল আৰু অৱশেষত দীঘলীয়া জেৰাৰ পিছত চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে এ এছ পি গৰাকীক। উল্লেখযোগ্য যে কালি তিনিগৰাকীকৈ চিকিৎসক গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিলে। এগৰাকী আদিবাসী বনকৰা কিশোৰীৰ মৃত্যু হৈছিলে, কিন্তু ঘটনা আৰক্ষী প্ৰশাসনে গাপ দিয়াৰ চেষ্টা কৰিছিলে। ইয়াৰ পিছতেই চি আই মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত চি আই ডিয়ে তদন্ত কৰা আৰম্ভ কৰিলে আৰু তদন্তত এতিয়া বহু আসোৱাহ ক্ৰমান্বয়ে ধৰা পৰিছে। তিনিগৰাকীকৈ চিকিৎসক কালি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে। ইতিমধ্যে ধূলা আৰক্ষী থানাৰ অ' চি উৎপল বৰাকো গ্ৰেপ্তাৰ কৰিছে, কিন্তু উচ্চ পদস্থ আন এগৰাকী বিষয়া এ এছ পি ৰূপম ফুকনক চি আই ডিয়ে দীঘলীয়া জেৰাৰ পিছত কিছু সময়ৰ পূৰ্বে গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে আৰু ইয়াক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই ঘটনা আৰক্ষীয়ে অতি সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছিলে আৰু এই ঘটনা সংঘটিত হৈছিলে। আমি আপোনালোকক দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। এইগৰাকী হৈছে ৰূপম ফুকন, যাক গ্ৰেপ্তাৰ কৰা হৈছিলে কিছু মুহূৰ্তৰ পূৰ্বে। এইগৰাকী এছ পিক গ্ৰেপ্তাৰ কৰা হৈছে। দৰঙৰ ধূলাত যি ঘটনা সংঘটিত হৈছিলে তাৰ পাছতেই তেওঁলোকক গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে। এগৰাকী এ এছ পি ৰূপম ফুকন কিছু সময়ৰ পূৰ্বে চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছিলে। কালি তিনিগৰাকীকৈ চিকিৎসক গ্ৰেপ্তাৰ হৈছিলে, ধূলা থানাৰ অ' চি গ্ৰেপ্তাৰ হৈছিলে আৰু আজি এগৰাকী এ এছ পি পৰ্যায়ৰ বিষয়াক চি আই ডিয়ে গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে। এই সমগ্ৰ ঘটনাই উদঙাই দিছিলে আৰক্ষীয়ে কিদৰে ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছিলে, সকলো কথা লুকুৱাই ৰখাৰ চেষ্টা কৰিছিলে আৰু এতিয়া বিপদ বৃদ্ধি পাইছে এইসকল আৰক্ষী বিষয়াৰ। অধিক তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰত সংযোগ স্থাপন কৰিছোঁ নেত্ৰজিত বৰা। মোৰ লগত পোনপটীয়া সম্প্ৰচাৰত আছে নেত্ৰ। এটা ডাঙৰ খবৰ, এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ কৰা বুলি জানিব পৰা গৈছে। অধিক তথ্য কি আছে নেত্ৰ? নিশ্চয় জ্যোতিদীপ বৈশ্য, এই মুহূৰ্তত সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ। মাত্ৰ কিছু মুহূৰ্তৰ পূৰ্বে চি আই ডিৰ ফালৰ পৰা ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইগৰাকী এডিচনেল এছ পি আছিল দৰঙৰ ৰূপম ফুকন। ৰূপম ফুকনৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ আছিল। এগৰাকী বনকৰা কিশোৰীৰ যি হত্যাৰ ঘটনা, সেই হত্যাৰ ঘটনাত অভিযুক্ত আছে ৰূপম ফুকন, তেওঁৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আছিল। অৱশেষত চি আই ডিয়ে সোমবাৰৰ দিনটোত দীৰ্ঘ সময় জেৰা চলাইছিল আৰু জেৰাৰ অন্তত অৱশেষত ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে। কেৱল ৰূপম ফুকনে নহয়, ইয়াৰ পৰা তিনিগৰাকীকৈ মঙলদৈ অসামৰিক চিকিৎসালয়ৰ চিকিৎসকক কালিৰ দিনটো তেওঁলোকে গ্ৰেপ্তাৰ কৰিছিল। কালি গ্ৰেপ্তাৰ কৰা হৈছিল এই চিকিৎসক কেইগৰাকীৰ বিৰুদ্ধে। সেই বন কৰা যুৱতীগৰাকী মৰণোত্তৰ পৰীক্ষাৰ সময়ত ভুৱা প্ৰতিবেদন দিয়াৰ অভিযোগ উত্থাপিত হৈছিল। ইয়াৰ পূৰ্বে অ' চি উৎপল বৰা গ্ৰেপ্তাৰ কৰিছিল ধুৰা থানাৰ আৰু আজিৰ দিনটোত এডিচনেল এছ পি ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে। কালি যেতিয়া চি আই ডিয়ে জেৰা চলাইছিল তেতিয়াই ৰূপম ফুকনৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আছিল যে ৰূপম ফুকন, এডিচনেল এছ পি ৰূপম ফুকনে এই সমগ্ৰ যি তদন্ত আছিল সেই তদন্ত প্ৰক্ৰিয়াত গাফিলতি কৰাৰ অভিযোগ উত্থাপিত হৈছিল। বন কৰা কিশোৰীগৰাকী তদন্ত যিধৰণে আগবঢ়াই দিব লাগিছিল তাত সেইধৰণে আগবঢ়াই নিয়াত তেওঁ গাফিলতি কৰাৰ অভিযোগ উঠিছিল আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে হস্তক্ষেপ কৰিছিল, চি আই ডিক মুখ্যমন্ত্ৰীয়ে দায়িত্ব আৰোপ কৰিছিল। তাৰ পাছতেই চি আই ডিয়ে সোমবাৰৰ দিনটো দীৰ্ঘ সময় জেৰা চলোৱাৰ অন্তত আজি কিছু সময়ৰ পূৰ্বে যি খবৰ আমি লাভ কৰিছোঁ, ৰূপম ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ৰূপম ফুকনক গ্ৰেপ্তাৰৰ পাছতে আন কেইবাগৰাকীও বিষয়া বা আন কেইগৰাকী আৰক্ষী লোকৰ ওপৰত আৰু অধিক জেৰা চলাৰো কিন্তু এই মুহূৰ্তত সম্ভাৱনা তথ্য প্ৰকাশ কৰা হৈছে। জ্যোতিদীপ বৈশ্য, নেত্ৰ, মই এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ। এই সমগ্ৰ ঘটনাক চি আই ডিয়ে যিমানেই তদন্ত কৰিছে সিমানেই এটা কথা স্পষ্ট হৈ পৰিছে যে আৰক্ষীয়ে পৰিকল্পিতভাৱে এই সমগ্ৰ ঘটনাৰ গাপ দিয়াৰ চেষ্টা কৰিছিলে। কিয়নো প্ৰথমতে ধূলা থানাৰ অ' চি গৰাকী, তাৰপাছত এই মুহূৰ্তত এ এছ পি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে, তিনিগৰাকীকৈ চিকিৎসকে মৰণোত্তৰ পৰীক্ষাৰ ভুৱা প্ৰতিবেদন দিছিলে, অৰ্থাৎ আৰক্ষী চিকিৎসক প্ৰশাসন সকলোৱে লগ হৈ এটা হত্যাকাণ্ড গাপ দিয়াৰ চেষ্টা কৰিছিল আৰু যদিহে মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ নকৰিলেহেঁতেন ঘটনা হয়তো পোহৰলৈ নাহিলেহেঁতেন। নেত্ৰ, নিশ্চয় জ্যোতিদীপ বৈশ্য, হত্যাকাণ্ডৰ যিটো ঘটনা তাক আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছিল অভিযোগ উত্থাপিত হৈছিল। ইয়াৰ পূৰ্বে কিন্তু দৰঙৰ এছ পিকো ছাছপেণ্ড কৰা হৈছিল, তেওঁক নিলম্বন কৰা হৈছিল। যদি মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ নকৰিলেহেঁতেন তেতিয়াহ'লে ঢেকীয়াজুলি সেই কিশোৰীগৰাকীৰ যি ঘটনা, হত্যাকাণ্ডৰ যি ঘটনা, সেই আত্মহত্যা হিচাপে প্ৰতিষ্ঠিত হ'লহেঁতেন। আৰক্ষী প্ৰশাসন চিকিৎসক যে সকলো জড়িত হৈছে সেই স্পষ্ট, কাৰণ যেতিয়াই অ' চিক গ্ৰেপ্তাৰ কৰা হৈছিল সেই অ' চিগৰাকীক গ্ৰেপ্তাৰ কৰাৰ পাছতেই উৎপল বৰাৰ ফালৰ পৰা কেইবাটাও ভাষ্য দিয়া হৈছিল যে আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ
বিষয়া জড়িত হয়ে আছে আর বহু লোক অভিযোগ তুলিছিল যে বহু আরক্ষীর একাউন্টত লাখে লাখে টাকা সোমাইছিল সেই অভিযোগ উঠিছিল। উৎপল বরার ঘৈণীয়েকেও একটা অভিযোগ আনিছিল যে শীর্ষ পর্যায়ে আরক্ষীক ম্যানেজ করবলে গিয়ে উৎপল বরা গ্রেপ্তার হল বা উৎপল বরাক বলির পথা খোঁজা হল সেই অভিযোগ উৎপল বরার পত্নী আনিছিল। ইয়াক লো রাজ্যজুড়ি প্রতিক্রিয়া সৃষ্টি হয়েছিল। তারপর যেটা তদন্ত আগবাই নিছিল সি আই ডিয়ে তেতিয়া তিনিগৰাকীকৈ চিকিৎসক মঙ্গলদৈ অসামরিক চিকিৎসালয় গ্রেপ্তার করা হল। তারপরে এডিশনেল এস পিগৰাকী গ্রেপ্তার করা হল, অসিগৰাকী গ্রেপ্তার করা, অর্থাৎ সুপরিকল্পিত আর সম্পূর্ণরূপে আরক্ষী প্রশাসন চিকিৎসকে মিলি পরিকল্পনার একটা আত্মহত্যার হত্যার ঘটনাক আত্মহত্যার রূপ দিবলে চেষ্টা করেছিল আর যি ঘটনায় সমগ্র রাজ্য জুড়ি জোকারি গেছিল। আর এটা এটার পিছন আন এটা কিন্তু তদন্ত তথ্য পোহরলে আসছে আর নিশ্চিতভাবে এই তথ্য স্পষ্টভাবে প্রমাণ করেছে যে এক পরিকল্পিত হত্যাকাণ্ড যত আরক্ষী প্রশাসনে সম্পূর্ণরূপে গাপ দিয়ার চেষ্টা চলাইছে। যদিদীপ ধন্যবাদ জানাইছো নেত্র সবিশেষ নেত্র জনাবার বাবে। কিন্তু এটা ডাঙর খবর, সরু সুরা বিষয়া নহয়, এগারী অতিরিক্ত আরক্ষী অধীক্ষকক এই মুহূর্তে গ্রেপ্তার করা হয়েছে। ওসি গ্রেপ্তার হয়েছে, চিকিৎসক গ্রেপ্তার হয়েছে, আর এবার আরক্ষী অধীক্ষক রূপম ফুকনক সি আই ডিয়ে গ্রেপ্তার করা বলে জানি পরা গেছে। সি আই ডিয়ে গ্রেপ্তার করেছে অতিরিক্ত আরক্ষী অধীক্ষকগী। গতি স্বাভাবিকতে প্রশ্ন উত্থাপিত হয়েছে আরক্ষী প্রশাসনের যে তদন্তর প্রক্রিয়া তাক লো স্বাভাবিকতে জনতার মজার প্রতিক্রিয়ার সৃষ্টি হয়েছে। প্রশ্ন উত্থাপিত হয়েছে কিমান নিকাভাবে বিভিন্ন সময়ত গোচর সমূহ তদন্ত করা হয়। কিন্তু একটা ডাঙর খবর, সি আই ডিয়ে কিছু সময় আগতে এ এস পিগী গ্রেপ্তার করা বলে জানি পরা গেছে। কালি চিকিৎসক গ্রেপ্তার করা হয়েছিল আর ইয়াক লো রাজ্যজুড়ি বর্তমান সময় প্রতিক্রিয়া অব্যাহত।